শ্রীমন্ত শঙ্কর হরি ভকতর জানা যে নকল্প তরু তাহন্ত বিনাই নাহি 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 আমার পরম গুরু রাম আমার পরম গুরু আর ভকত জনর যেন সুখবি পৰিত ও স্বপ্ন তনে দেখ জ্ঞানী কর্মিক দাসিত হেরাম জানি মুক ভকত হ কলে দেখে মিশা ইন্দ্র ব্রহ্মা পদ কোন করে মনে বাঞ্ছা। গতিকে আমি যোৱা ভিডিওত এই কথা কৈছিলো যে ভগবন্ত পুরুষে উদ্ধব বেদ সম্পর্কে এটা স্পষ্ট জ্ঞান প্রদান করেছে আর কৈছে যে যোনে যি কক কিন্তু মই কৈছো ভকতি পরম পন্থন আর এইটা মই সিদ্ধান্ত দিছো। গতি কোনোবাই যজ্ঞ ব্রত দান হোম তীর্থ ব্রত যোনে যি নকক কিয় মোর ভক্তসকলে সর্বদা মোক ভক্তিভাবে ভজনা করিব আর সেই ভজনা কালত তেওঁলোকে যিটো সুখ পাব ভকতজনৰ যেন সুখ বিপরীত স্বপ্নটো নেদেখ জ্ঞানী কর্মিকত আছে। জ্ঞান মার্গীসকলে কর্ম মার্গীসকলে সপোনতো সেই সুখৰ কথা ভাবিব নোৱাৰে যি সুখ ভকতসকলে পায়। অর্থাৎ ভক্তি মার্গেৰে ভক্তসকলে প্রাপ্ত সুখ জ্ঞান মার্গীসকলেও নাপায় আর কর্মী মার্গী সকলেও নাপায়। পায়ামুক মনত সন্তোষ আসরি ভকতর সখী সুখময় দখলি মোক এবার হৃদয়ত পার পিছত যি সন্তুষ্টিরে ভকতর মন প্রাণ ভরি পড়ে মোক পার পিছত ভক্ত সকলের সৌ দিকেরপরে সুখ অনুভব করে ধন জন ঐশ্বর্য বিভূতি থাকক না থাকক কিন্তু মোক পার পিছত ভক্ত সকলে অন্য একু নিবিচারে। এই কারণে কপিল দেবতী সংবাদত তৃতীয় স্কন্ধ ভাগত ভক্তি যুগৰ কথা যেটা কবলে গৈছে মাতৃ দেবহূতিয়ে কপিল দেৱক সুধিছে, তাৰমানে কপিল দেৱে ভক্তি সম্পর্কে কবলে গৈ মাতৃ দেবহূতিক কলে যে মোৰ ভক্তসকলে মোৰ পৰা একোৱেই নিবিচাৰে, ধন জন ঐশ্বর্য বিভূতি শক্তি সামর্থ্য এইবোৰ একো নিবিচাৰে। গতিকে তেনেকুৱা অৱস্থাত কপিল দেৱে নিজেই প্রশ্ন উত্থাপন কৰিছে যে যদি একোৱেই নিবিচাৰে তেতিয়াহলে ভক্তসকলে কিয় ভক্তি কৰে, কি কি কাৰণ ভক্তি কৰে, একোৱেই যদি তেওঁলোকক নালাগে, ইন্দ্ৰপদ নালাগে, ব্ৰহ্মপদ নালাগে, মুখ নালাগে, একোৱেই নালাগে। ইয়াতো কৈছে জানি মুখ ভকতসকলে দেখে মিছা ইন্দ্ৰ ব্ৰহ্মপদকো নকৰে মনে ইচ্ছা, মোক জনাৰ পিছত বাকী সকলোকে মিছা গণ্য কৰে, একো প্ৰয়োজন নাই, সব মিছা, ঈশ্বৰে সঁচা, তোমাক লাগে আমাক, তুমি ব্যতিরেকে আমাক আর একো বস্তুর প্রয়োজন নাই।
গতিকে জানি মোক ভকত সকলে দেখে মিছা ইন্দ্ৰ ব্ৰহ্ম পদকো নকৰে মনে বাঞ্ছা। ইন্দ্ৰ পদ ব্ৰহ্ম পদ একো তেওঁলোকে বাঞ্ছা নকৰে। তেতিয়া কি বিচাৰি তেতিয়া ভক্তি কৰে ভক্তসকলে, এইটো এটা প্ৰশ্ন। তৃতীয় স্কন্ধত অতি সুন্দৰভাৱে প্ৰশ্ন নিজে নিজে কপিল দেৱে উপস্থাপন কৰিছে আৰু কপিল দেৱে ইয়াৰ প্ৰশ্নৰ উত্তৰ প্ৰদান কৰিছে, কৈছে যে মোৰ ভক্তসকলক কেৱল ভকতি লাগে, ভকতি বিচাৰিহে তেওঁলোকে ভক্তি সাধন কৰে। ভকতি খেজানা তাসম বাৰ মহাফল, হে মাতৃ তেওঁলোকৰ কাৰণে ভক্তি মহাফল, আৰু হয়ো ভক্তসকলৰ কাৰণে ভক্তি মহাফল। মই নামঘোষাৰ পৰ্যালোচনাত মহাপুৰুষ মাধৱদেৱে নামঘোষাৰ প্ৰথম ঘোষা ভজনত যি লিখিলে মুক্তিত নিষ্প্ৰিয় যিটো সেই ভকতসকলক, মই সম্পৰ্কে ব্যাখ্যা কৰিছোঁ। আচলতে ভক্তিৰ যিটো চূড়ান্ত স্তৰ, এগৰাকী ভক্তক ভক্ত হিচাপে নিৰ্ণীত হ'বৰ কাৰণে তেওঁ যে ভকত সেই পৰ্যায়লৈ তেওঁ যে গৈছেগৈ নে নাই তাৰ প্ৰামাণিক তথ্য এয়াই, যেতিয়া ভক্তজনে জগতৰ সকলো বস্তুক মিছা বুলি গণ্য কৰি কেৱল ঈশ্বৰকে সঁচা বুলি গণ্য কৰে। মাধৱদেৱ তেনেকুৱা এগৰাকী পৰ্যায়ৰ পুৰুষ, সেইকাৰণে নামঘোষাত লিখিব পাৰিছে হৰিষে কেৱলে সঁচা মাত্ৰ ও ৰাম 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 তান্ত বিনে মিছা যত দেখা শুনা মানে হৰি কেৱল। আকৌ লিখিছে নামঘোষাৰ পদ, বেদে ৰামায়ণে পুৰাণে ভাৰতে আদি মধ্য অৱসানে হৰিকেশে মাত্ৰ কহয় সতত জানা সত্য সিমানে। মই আকৌ এবাৰ ৰিপিট কৰিছো, অত্যন্ত সুন্দৰ ঘোষা। বেদে ৰামায়ণে পুৰাণে ভাৰতে আদি মধ্য অৱসানে হৰিকেশে মাত্ৰ কহয় সততে জানা সত্য সিমানে। এইখিনিয়ে সত্য, ইয়াতকৈ আৰু বেলেগ সত্য নাহে। হৰিকেই চূড়ান্ত হিচাপে গণ্য কৰিছে। গতিকে সেইকাৰণে ইয়াত ঈশ্বৰ পুৰুষে আজি কৈছে যে মোক পোৱাৰ পিছত ভক্তসকলে এনেধৰণে সন্তোষিত হৈ পৰে যে সেই ভক্তসকলে আৰু মোৰ ব্যতিৰেকে আৰু অন্য বেলেগক ইন্দ্ৰপদ ব্ৰহ্মপদ একোৱেই নিবিচাৰে। হীৰা মুকুতি পরম পদ তাতু এরি দাই ও মই বিনে ভকতর প্রিয় আন নাই। মুকুতি পরম পদ তাকু এরি দায়, মই বিনে ভকতর প্রিয় আন নাই। হে রাম ব্রহ্মা হর হলায়ুধ লক্ষ্মী প্রিয় জায়া পরম সুন্দর মূর দেখা কেনে কায়া। গতিকে ইয়াতে এটা কথা খুব স্পষ্টভাবে কৈছে ঈশ্বর পুরুষে যে মুকুতি পৰম পদ তাকো এৰি দাই, মই বিনে ভকতৰ প্ৰিয় আন নাই। ঈশ্বৰ পুৰুষ ভকতৰ কাৰণে প্ৰিয় বস্তু, মুকুতি এইবোৰ বহুত দূৰৰ বস্তু। মুকুতি প্ৰয়োজন নাই ঈশ্বৰক প্ৰাপ্তিৰ পিছত। নামঘোষাত মহাপুৰুষ মাধৱদেৱী যি সিদ্ধান্ত, সেয়া ঈশ্বৰৰ সিদ্ধান্ত যে মোক লাগে, মুকুতিৰ প্ৰয়োজন নাই। কাৰণ ভক্তসকলে ভকতি সাধন কৰে। মই কালি এটা কথা কৈছোঁ আগৰ ভিডিঅ'ত যে জ্ঞান পুৰুষ তত্ত্ব আৰু ভকতি মাতৃতত্ত্ব। গতিকে মায়াই পুৰুষ তত্ত্ব জ্ঞানক মোহিত কৰিব পাৰে, কিবা কাৰণত মায়াৰ প্ৰভাৱত পুৰুষ তত্ত্ব জ্ঞান মোহিত হ'ব পাৰে, কিন্তু
ভকতি যেহেতু স্বয়ং মাতৃতত্ব, গতিকে ভকতি মাতৃতত্বর উপর মায়া মাতৃতত্ব কেতিয়াও মোহান্বিত করিব নোৱাৰে, প্রভাবান্বিত করিব নোৱাৰে। গতিকে মুকুতিক যদি কোনোবাই গ্রহণ করলে তেতিয়াহলে তেওঁ বিচলিত হওয়ার সম্ভাবনা আছে। মুকুতি গ্রহণ করে মুকুতি বিচারি যদি জ্ঞান মার্গ গ্রহণ করলে তেওঁ বিচলিত হব পাৰে। কিন্তু ভকতি গ্রহণ করে যদি মুকুতিক পরিত্যাগ করলে ঈশ্বরক প্রাপ্তির কারণে কেবল ভকতি সাধন করলে, ভক্তি পাবর নিমিত্তে যদি ভকতি সাধন করলে তেতিয়ালে তেওঁ মায়ায় কেতিয়াও মোহান্বিত করব নোৱাৰে। এনে কৈছে যে ব্রহ্মা হর হলায়ুদ এইবিলাক মোরেই প্রিয়, মোরেই এইবোৰ স্বরূপ। কিন্তু এই সকলোতকে তুমি মোর প্রিয়, ঈশ্বরে কেউ ডাঙর কথা কৈছে। মই এখানে যাওয়া ভিডিওতে এই কথা কৈছিলোঁ যে উদ্ধব অতি উচ্চ স্তরের এগৰাকী ভক্ত, গতি উচ্চ স্তরের ভক্ত উদ্ধবক ঈশ্বর পুরুষে লক্ষ্মী হলায়ুত আদিতকেও প্রিয় বলে মান্য করেছে, যে এইবিলাকতকেও তুমি মোর প্রিয়, কারণ তুমি তেনেকুৱা পর্যায়ের এগৰাকী ভক্ত যার কারণে তুমি মোর অত্যন্ত প্রিয়। কিয় প্রিয় ভক্ত অকল ভগবানের কিয় প্রিয় তাকো বর্ণনা করেছে। আর ভকতে খেজানা মোর পরম বান্ধব, ভকত জনর মই সুহৃদ, হে রাম মই বিনে ভকতে নি চিন্তে কি সুজ্ঞান, ও ময়ো ভকত তো পরে নজানু আন। গতিকে ভকতকে জানা মোর পরম বান্ধব, ভকত জনের মই সুহৃদ উদ্ধব, হে উদ্ধব মই ভকত জনেরহে বান্ধব, আর ভকতও মোর বান্ধব, ময়ো ভকতর কারণে বান্ধব। মাধব বান্ধ উধারা বাপ কতনু সহিব সংসার তাপ, সংসার তাপত মজি থাকা ভক্ত হলেও সর্বদা ভগবন্ত পুরুষকে বান্ধব বলে মানি সংসার তাপর পর উদ্ধার করবর কারণে সর্বদা প্রার্থনা করছে। মই বিনে ভকতে নিশ্চিন্তে কিছু জ্ঞান, ময়ো ভকততো পরে নজানো হওয়া, ভকতেও মোর ব্যতিরেকে বেলেগ কথা চিন্তা নকরে আর ময়ো ভকতর বাইরে বেলেগ কথা চিন্তা নকরো, ভকতেও যেহেতু ভগবানের প্রতি সর্বদা চিন্তা করেছে ভগবানও ভকত, গতি দুজন পরিপূরক পরিপূরক। গতি ভকত হল ভগবন্তর কারণে প্রিয় বস্তু আর ভগবন্তর কারণেও ভকত প্রিয় বস্তু। ভগবন্ত পুরুষের শিশু লীলা সমূহ ভিতরে বিশেষ লীলা সেটি হল যশোদার দ্বারা ভগবন্ত পুরুষের উরলত বন্ধন। ভগবন্ত পুরুষের এই লীলাত আপনাদের মন করব যে যশোদায় গোকুলর নিচিনা গরু থাকা এখন নগরের যান জড়ি সকল আনিছে, কিন্তু ভগবন্ত পুরুষক বান্ধিবা মাত্র দুই আঙুল নাতে, যান জড়ি আনিছে জোড়া লগাইছে দুই আঙুল নাতে, অবশেষত তেওঁ বহুত শ্রম করেছে ভগবন্তক বান্ধিবর কারণে, কিন্তু তেওঁ বান্ধিব পৰা নাই। আৰু লাস্ট শেষত জানবা তেওঁ ভগবন্ত পুরুষক অর্থাৎ তেওঁর পুত্র কৃষ্ণক কলে যে তোমাক মই কেনেকে বান্ধিম, এতিয়া কৈছে মই নিজে নিজে বান্ধ লব লাগিব, তো লোৱা কতি চাপি উরস হলে বন্ধন খায় আর নিজে নিজে বান্ধ খাই ল। এই যে ভগবন্তক বান্ধিবর কারণে এজন ভকতর প্রয়াস, এই দুই আঙুল তত্ত্ব দেই, দুটা তত্ত্ব পরিপূরক। ভগবন্তর ভগবন্তক বান্ধিবর কারণে ভকতর যে অপ্রাণ চেষ্টা বা প্রয়াস, সেই প্রয়াসটাই যথেষ্ট নহয়, সেই প্রয়াসর প্রতি কৃপাপরক হয়ে ভগবন্ত পুরুষে যদি ভকতর প্রতি কৃপা করে তাহলে ভকত আর ভগবন্ত পরিপূরকভাবে ইজনে আনজনের বান্ধ খায় যায়। গতি ময়ো ভকততো পরে নজানো আন আর ভকতেও মোর বহিরে অন্য কথা না জানে, গতি ভকত আর ভগবন্ত অভেদ, ভকত আর ভগবন্ত এক, গতি ইজনে আনজনের কথা নভবাকে থাকিব নোৱাৰে। হে রাম
ভকত সমান সখী মূৰকো ন আছে ও ময়ো মহাভকতৰ ফুৰুপাছে পাছে আৰ মূৰ উদৰত আছে ব্ৰহ্মাণ্ড যতে ক ও ভকতৰ ধূলা পৰি পবিত্ৰ প্ৰত্যেক হে ৰাম উত্তম ভক্তৰ কথা থাকুক সম্প্ৰতি সামান্য ভকত তৰে সুনাম হামতি গতিকে ভকত সমান সখী মোৰো গুণ আছে গতিকে মোৰ কাৰণে শ্ৰেষ্ঠ বস্তুৱেই হ'ল ভকতসকল আৰু ময়ো মহাভকতসকলৰ পিছে পিছে ঘূৰি ফুৰো নাৰদকো কৈছিলে নাহম তিষ্ঠামি বৈকুণ্ঠে যোগিনাং হৃদয়ে ন চ মদ্ভক্ত য়ত্ৰ গায়ন্তি তত্ৰ তিষ্ঠামি নাৰদ তো বিষ্ণু আসন্ত কৰি বৈকুণ্ঠত মই নাথাকো ৰৈ যোগীৰ হিয়া এৰি সমুদায় থাকা থাকো ভকতৰ কীৰ্তন আছে গতিকে মোৰ যিসকল ভক্ত আছে মোৰ সেই ভক্তসকলে মোৰ যি ধৰণে গুণানুকীৰ্তন কৰি থাকে সেই গুণানুকীৰ্তন শুনি য'তেই কৰে সেই স্থানতে মই থাকোঁ আৰু সেই দ্বিতীয় বৈকুণ্ঠস্থানী য'ত ভগৱন্তৰ গুণানুকীৰ্তন হৈ থাকে যি গুণানুকীৰ্তনত ভক্তসকল মজি থাকে সেয়াই বৈকুণ্ঠ আৰু তাতে ভগৱন্ত পুৰুষ আহি থিতাপি লৈ থাকে গতিকে আনকি ভগৱন্ত পুৰুষে ভক্তৰ মহিমা বঢ়াবৰ কাৰণে এই কথাও ক'লে যে মোৰ উদৰত কোটি কোটি ব্ৰহ্মাণ্ড আছে আৰু সেই ব্ৰহ্মাণ্ডবিলাকতো ভকতৰ পদধূলি নপৰালৈকে সেই ব্ৰহ্মাণ্ডবিলাক কেতিয়াও কি নহয় পবিত্ৰ নহয় লোভে মোহে কামে ক্ৰোধে বিষয় আক্ৰোশে অ নুচুয় মোৰ ভকত কয়ে কুদুখে লোভ মোহ কাম ক্ৰোধে মোৰ ভক্তসকলক স্পৰ্শ কৰিব নোৱাৰে যদি একান্তভাৱে মোৰ ওচৰত তেওঁলোক সমৰ্পিত হৈ থাকিল তেতিয়াহ'লে মোক মোৰ ভক্তসকলক এইবিলাকে স্পৰ্শই কৰিব নোৱাৰে লোভ বহুতে ক'ব খোজে তাৰমানে লোভ ভকতে লোভ কৰিলেও একো নহয় নেকি ভকত ভকতৰ কামনা জাগৃত হ'লেও একো নহয় নেকি নহয় আচলতে এনেকুৱা ধৰণৰ লোভ মোহ কাম ক্ৰোধ মদ মাৎসৰ্য এই ৰিপুসমূহ এই শত্ৰুসমূহ এইবিলাকে ভকতক কেতিয়াও কি কৰিব নোৱাৰে স্পৰ্শ কৰিব নোৱাৰে সেইকাৰণে মূল কথা কি কোনো অহংকাৰ এইবিলাকতো অহংকাৰৰ দ্বাৰা মজ্জিত হৈ থাকে ভক্তসকলক অহংকাৰে স্পৰ্শ কৰিব নোৱাৰে কাৰণ অহংকাৰক ভক্তসকলে নিশেষ কৰি পেলাব পৰা সামৰ্থ্য ভক্তসকলৰ থাকে এনে আমাৰ শ্ৰী শ্ৰী নাৰায়ণ দাস ঠাকুৰ এটা পুৰুষে খুব ধুনীয়াকৈ লিখিছে যে ব্ৰাহ্মণ হৈ নাখালে গাই যোগী হৈ নামাৰিলে ভাই ভকত হৈ নাখালে মদ ই তিনি নাপায় বৈকুণ্ঠ পদ গতিকে ফকৰাত উল্লেখ কৰিছে আচলতে ব্ৰাহ্মণ হৈ গাই অৰ্থ ধেনু বা বেদ যদি তেওঁ ব্ৰাহ্মণত্ব প্ৰাপ্তি কৰিব খোজে কোনোবাই যদি ব্ৰাহ্মণ হ'ব খোজে তেওঁ বেদ তন্ন তন্নকে অধ্যয়ন কৰিব লাগিব বেদৰ বেদৰ সাৰ কথা তেওঁ হজম কৰিব পাৰিব লাগিব তেওঁ জানিব পাৰিব লাগিব আৰু যিসকল যোগী তেওঁলোকে ভাই অৰ্থাৎ ইন্দ্ৰিয়বিলাকক বুজাইছে ইন্দ্ৰিয়বিলাকক তেওঁলোকে মাৰিব লাগিব দমন কৰিব লাগিব তেতিয়াহে তেওঁলোকে যোগী হৈ তেওঁলোকে ঈশ্বৰত বিলীন হৈ থাকিব পাৰিব আৰু ভকত হৈ যদি মদ নাখায় মদ শব্দৰ অৰ্থ অহংকাৰ ভক্তসকলে অহংকাৰক যদি পান কৰিব নোৱাৰে অহংকাৰ যদি নিশেষ কৰিব নোৱাৰে তেতিয়াহ'লে তেওঁলোকে বৈকুণ্ঠ পদ এই তিনিটা প্ৰাণীয়ে এইবিলাক কাৰণত বৈকুণ্ঠ পদ নোপোৱাকৈ থাকিব গতিকে লোভ মোহ কাম ক্ৰোধ মদ মাৎসৰ্য এইবিলাকে ভকতক স্পৰ্শই কৰিব নোৱাৰে মোৰ ভকতক নুচয় একো দোষে এইবিলাক দোষ জগতৰ কলিকৃত দোষ লোভ মোহ কাম ক্ৰোধ এইবিলাকে মোৰ ভক্তক চুব নোৱাৰে ভকত কৰ লোভীয়া নামৰ লোভীয়া হৈ যায় অন্য একো দ্ৰব্য বস্তুৰ ভকতৰ লোভ নাই ভকতে মোহ কাক কৰে ঈশ্বৰৰ প্ৰতি মোহ কৰে
কাম কি থাকে ভকতৰ, কামনা কি, ভকতৰ সংগ সদা নুগোচক মুখে তৈয়াৰ, সেইবিলাক। তো গতিকে ভক্তসকলক এনেকুৱা ধৰণৰ বিকাৰ বা দোষ, কলিকৃত দোষ, সময়ৰ দোষ, যিবিলাক লোভ মোহ কাম ক্ৰোধ, এই বিষয়ৰ দোষে তেওঁলোকক স্পৰ্শ কৰিব নোৱাৰে। আটাইতকৈ ভাল কথাটো কৈছে, হে ৰাম সামৰ্থ ভকতি আতি একোৱে নচাৱে, আর ভকত কপালয় পুত্র রে নমাওয়ে, সামর্থ্য ভকতি আদি একোৱে নচায়। সামর্থ্য আপনার বহুত সামর্থ্য আছে, আপনি ভগবানক সোণৰ ফুলেৰে পূজা করব, গতিকে আপনার সেবা ভগবানে গ্রহণ করব, মোর নাই গতিকে মোর সেবা গ্রহণ নকৰিব, এনেকুৱা তো হব নয়। আপনি নাম গাবলে মাতিছে, আপনি আপেল আঙ্গুর মালভোগ কল বহুত খোৱা বস্তু ভগৱানক আগবঢ়াই দি ভকতক আপ্যায়ন কৰিছে, গতিকে এইবিলাক খাবলৈ ভগৱান আহিব, মোৰ ঘৰত একোৱেই নাই, গুৱা পাণ দণ্ড অৰিহণাকেইটা দি পেলাই ভকতক সেৱা জনাইছোঁ, মোৰ ঘৰতে একো নাই, কিন্তু ভকতকে একো দিব পৰা নাই, মই একো যোগাৰে কৰিব পৰা নাই, একো বস্তুৱেই দিব পৰা নাই, গতিকে মোৰ ঘৰলৈ ভগৱান কিয় আহিব, এনেকুৱা। সামৰ্থ্য ভকতি আদি একোৱেই নচাৱে। গান্ধাৰীয়ে সুধিছিল কুন্তী, তুমি কেনেকৈ ভগৱানক সন্তুষ্টি কৰা, বোলে মই পদুম ফুলেৰে পুষ্প প্ৰদান কৰি এসোপাকে পুষ্প, তে কাইলৈ ময়ো দিম দিয়া। পুত্ৰ দুৰ্যোধনক ক'লে, কাইলৈ মই পূজা কৰিবলৈ যাম কৃষ্ণ মন্দিৰত, তুমি ফুল দি থৈ দিবা, বোলে ফুল কিয় দিবা, বোলে ফুল দিলে ভগৱান সন্তুষ্টি হয়, গতিকে মই দিম। দুৰ্যোধনে দি থৈ আহিলে ফুল আধা ৰাতিতে গৈ, পিছদিনা গান্ধাৰীও পূজা কৰিবলৈ যাব আৰু কুন্তীও যাব ওলাইছে, কুন্তীয়ে হাতত এপাহ পুষ্প লৈ যাব ওলাইছে, ভগৱন্ত পুৰুষে আহি উপস্থিত হৈছে, বোলে দিয়া মাতৃ তোমাৰ ফুলপাহ মোৰ হাতত দিয়া, বোলে মইতো এইটো মন্দিৰতহে দিওঁ তোমাক, বোলে আজি মন্দিৰলৈ তুমি যাব নালাগে, কিয় যে আজি মন্দিৰৰ সকলো বাট পথ কি হৈ আছে, বন্ধ হৈ আছে, অৰ্থাৎ দুৰ্যোধনে সোণৰ ফুলেৰে গোটেই মন্দিৰটো বজাই কৰি থৈ আহিছে, দম কৰি থৈ আহিছে, কিন্তু ময়ে সোমাব পৰা নাই, মন্দিৰৰ বাট বন্ধ, তুমি কোনফালে সোমাবা। সামৰ্থ্য ভকতি, মানুহে কিহেৰে ভগৱানক পূজা কৰিছে সেইটো ডাঙৰ কথা নহয়, কেনেকৈ পূজা কৰিছে, কি মনোবৃত্তিৰে ভগৱানক সেৱা কৰিছে, সেইটোৱে ডাঙৰ। মই আপোনাক কি খাবলৈ দিছোঁ, আপুনি মোৰ ঘৰলৈ আহিছে, মই আতিথ্য আপোনাক কৰা কৰিব লাগিব, অতিথি আপ্যায়ন কৰোঁতে মই কি দিছোঁ ডাঙৰ কথা নহয়, কিন্তু কি মনোবৃত্তিৰে দিছোঁ এইটোৱে ডাঙৰ কথা। ভগৱানক সেইটো জানে, ভক্তসকল অন্তৰ্যামী ৰূপে এই কথা জানে, গতিকে সামৰ্থ্য ভকতি ভগৱন্ত পুৰুষে একো নিবিচাৰে। মাকবিলাকে পুত্ৰৰ প্ৰতি যিটো বাৎসল্য প্ৰেম, ভগৱানৰো ভক্তৰ প্ৰতি সেই বাৎসল্য প্ৰেম, গতিকে সেই বাৎসল্য প্ৰেমৰ দ্বাৰা ভক্তসকলক ভগৱন্ত পুৰুষে পোষণ কৰি থাকে। গতিকে এয়া হ'ল ভকতিৰ মাহাত্য, মহিমা। গতিকে ভকতিৰ মহত্ব কহি নাপাওঁ সীমা, ভকতিৰ শুনা সখী আচাৰ্য মহিমা, গতিকে মই ভকতিৰ মহিমা কৈ আৰু শেষ কৰিব নোৱাৰোঁ। তথাপিও মই কিছুমান মুখ্য মুখ্য ভকতিৰ মহিমা এই সম্পৰ্কে মই ক'ম, গতিকে ভকতিৰ মহিমা সম্পৰ্কে কি ক'ব ভগৱন্ত পুৰুষে পৰৱৰ্তী ভিডিঅ'ত আমি ব্যাখ্যা কৰিম, শুনিম ভগৱন্ত পুৰুষে ভকতিৰ মহিমা কি উল্লেখ কৰিলে। আৰু পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনালোক সকলোৰে প্ৰতি সেৱা জনালোঁ আৰু ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ, আপোনালোক সুস্থ শৰীৰে থাকক, পুনৰ সেৱা নিবেদন কৰিলোঁ। কৃষ্ণ।